পুনৰবাৰ স্বাগতম জনাইছোঁ ডিজিটেল লহা ইউটিউব চেনেলটিলৈ। মই আজি কথা পাতিম, অসম চৰকাৰে দুই এদিন আগতে এটা ৱেবছাইট মুকলি কৰিছে, আমাৰ যিটো আছে অমৃত বৃক্ষ আন্দোলন বুলি। সেইটো আচলতে খুবেই ভাল এটা পদক্ষেপ লোৱা বুলি মই ভাবোঁ। কাৰণ কিয়, আমাৰ বৰ্তমান সমাজত মানে কি গছ গছনি প্ৰায় নোহোৱা হৈ যোৱাই দেখিছোঁ। তো তাত চৰকাৰে লিখিছে যে কিবা 17 ছেপ্টেম্বৰ নে কিবা এটা তাৰিখত মানে কি 1 কোটি গছ ৰুব। তো 1 কোটি গছ ৰুলে তাত ধৰক এটা ৱেবছাইট দিছে, যিবিলাকে মানে গছপুলি ৰুব খোজে, মানে আপোনালোকে বোধহয় গমেই পাইছে কেইদিনমান আগত দিছে, তাত দিয়া আছে অপশ্যন কেইটামান। আত্মসহায়ক গোটৰ দ্বাৰাও পাৰিব, অন্যান্য ব্যক্তিগত আশাকৰ্মী বা এনেকৈ বহুতকেইটা অপশ্যন দিয়া আছে। তো তাত উল্লেখ কৰা আছে, তো যিবিলাকে মানে কি গছপুলি ৰুব খোজে বা আপোনাৰ এই সুবিধাটো ল'ব খোজে এনেকুৱা আৰু, তেওঁলোকে মানে কি পঞ্জীয়ন কৰিব লাগিব অমৃত বৃক্ষ আন্দোলন যিটো ৱেবছাইট আছে তাত গৈ কিনে। তাত মানে কি মহিলা বুলি কথা নাই, সকলোৱে পাৰিব, এইটো নিজৰ কথা। তো তাত এটা অপশ্যনো আছে যে তাত আপোনালোকক সুধিব যেতিয়া পঞ্জীয়ন কৰিব যাব, তাত সুধিব আপুনি 100 টকাৰ আৰ্থিক অনুদানটো পাব বিচাৰে নেকি, আৰু যদি নিবিচাৰেও ইয়েছ ন'ত দুটা অপশ্যন আছে তাতে। ইয়েছ কৰিলে আপোনালোকে 100 টকাটো মানে পাই যাব, আৰু যদি ন' কৰে তেতিয়াহ'লে 100 টকাটো আপোনাৰ এইটো নিজৰ কথা, মানে আপুনি সুবিধাটো ল'ব বিচাৰে নেকি। মানে এইটো কথা নহয় যে 100 টকাটো ডাঙৰ বস্তু নহয়, আপোনাৰ গছডাল যি ৰুব আপোনাৰ নিজৰ সম্পত্তি বুলি ক'লেও ভুল নহ'ব, বা আপোনাৰ যিটো আমাৰ অক্সিজেন বা কাৰ্বন ডাই অক্সাইড আদান প্ৰদান হয় সেই গছৰ পৰাই হয় আমি সকলোৱে জানো। তো সেইকাৰণে মানে কি যিহেতু গছ গছনি কমি গৈছে অসম চৰকাৰে, সেইকাৰণে মানে কি অলপ এইখিনি আগবাঢ়িছে। তেওঁলোককো ধন্যবাদ জনাইছোঁ, ভাল ভাল এটা পদক্ষেপ। তো আপোনালোকে তাত এপ্লাই কৰিব পাৰিব, প্ৰায় লাষ্ট ডেট শেষে হ'ব চাগে, না হ'লে মই ভালকৈ সঠিককৈ গম পোৱা নাই, চাব লাগিব। আপোনালোকে যদি পঞ্জীয়ন কৰা নাই কৰিব পাৰিব চাগে এতিয়াও। তো মই ক'লোঁ আপোনালোকক, আপোনালোকে তাতে সুবিধাটো 100 টকা আপোনালোকে যদি ল'ব খোজে 100 টকা আপোনালোকে পাব তাত, তাৰ পৰাই যেতিয়া মানে কি আপোনালোকে এপ্লাই কৰিব পঞ্জীয়ন কৰিলে, পঞ্জীয়ন কৰাৰ পিছত আপোনালোকে আপোনাৰ যিটো 3টা 4টামান জেগা দিব, তাত চিলেক্ট কৰিব আপোনালোক গছপুলিডাল ক'ৰ পৰা আনিব আপোনালোকৰ ডিষ্ট্ৰিক্টৰে, আপোনালোকে চিলেক্ট কৰিলে য'ৰ ওচৰ হয়, তো চিলেক্ট কৰি আপোনালোকে আনিব গ'ল। আপোনাক সেই নম্বৰত যিটো নম্বৰ দিয়া যাব তাত আপোনাক কল কৰিব, তাৰিখ আছিল 17 ছেপ্টেম্বৰ নেকি চাগে সেনেকুৱা হ'ব, মানে কেইদিনমান আগতে আপোনাক কল কৰিব যে আপোনাৰ যিখন পঞ্জীয়ন কৰা গৈছিল সেই পঞ্জীয়নটোৰ কাৰণে আপোনাক এডাল গছ দিয়া হ'ব। তো আপোনালোকক মাতিব, আপোনালোকে যাব সেই তাৰিখত, যোনদিনা মাতে আৰু সেইদিনা গৈ কিনে আপোনালোকে গছডাল লৈ আহিব। লৈ অহাৰ পিছত আপোনালোকে যিটো পঞ্জীয়ন নাম্বাৰ পাইছিলে আপোনালোকে এপ্লাই কৰোঁতে, সেই গছডাল যেতিয়া ৰুব আপুনি, ৰোৱাতে মানে কি এটা ফটো মাৰিব লাগিব আপোনাৰ স্মাৰ্টফোনটোৰ দ্বাৰাই। ফটোটো মাৰি আপোনালোকে যিটো পঞ্জীয়ন কৰিছিলে তাত আপোনালোকে আপলোড কৰিব লাগিব সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰৰ দ্বাৰাই। তো আপোনালোকে এনেকৈ মানে যেতিয়া আপলোড কৰিব ফটোটো, তাৰ লগালগ আপোনালোকে, মই ক'লোৱে নহয় চৰকাৰী সুবিধা পাবলৈ হ'লে, এইটো সুবিধা বুলি মই নকওঁ, এইটো এটা ভাল পদক্ষেপ বুলিয়ে ক'ম। এইটো মানে আপোনালোকে যি ফটোটো আপলোড কৰিলে তেতিয়া মানে কি আপোনাৰ 100 টকা এটা অনুদান এটা দিব আৰু চৰকাৰে। তো কিহৰ দ্বাৰাই সোমাব, আপোনালোকৰ DBTৰ দ্বাৰাই সোমাব, অৰ্থাৎ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক থকাটো বাধ্যতামূলক। আৰু আপোনালোকে এই 100 টকাটো নল'বও পাৰে, আপোনাৰ ইয়েছ ন' দুটা আছে, এইটো লোৱা নোলোৱাৰ কথাটো আপোনালোকৰ কথা, মই সেইটো কোৱা নাই, গছডাল নিজৰে সম্পত্তি। তো সেইকাৰণে মই আপোনালোকক ক'লোঁ আপোনালোকে এনেকৈ কৰিব লাগিব আৰু 2 বছৰ বা 3 বছৰ চাগে, 3 বছৰ পিছত আপোনালোকে যদি গছডাল জীয়াই থাকে তেতিয়া আপোনালোকে নিজেই মানে কি আৰু ফটো সেই পঞ্জীয়ন টেপটোতে আপোনালোকে ফটো আৰু এটা আপলোড কৰিব লাগিব। তেতিয়া আপোনালোকৰ এই ফটোটো চৰকাৰে পাই গ'ল, পাই গ'লে গম পাব যে আপোনাৰ গছডাল জীয়াই থাকিল। তো তেতিয়া আপোনালোকে আৰু 200 টকা নেকি দিব। তো আৰু শেষত আপোনালোকৰ গছডাল যিমানেই ডাঙৰ হৈ আহিব, আপোনালোকৰ কোনো ধৰণৰ তাত চৰকাৰীৰ অনুমতি নোহোৱাকৈও আপোনালোকে সময়ত যেতিয়া সম্পূৰ্ণ সেই গছডালৰ আয়ুস অৰ্থাৎ ডাঙৰ হ'ব, তেতিয়া আপোনালোকে নিশ্চয় চৰকাৰৰ অনুমতি নল'লেও হ'ব বুলি মই ভাবোঁ, বা তাত লিখাও আছে। তো এনেকৈ আপোনালোকে এইখিনি যিখিনি ক'লোঁ অমৃত বৃক্ষ আন্দোলনত আপোনালোকে সহায় সহযোগ আগবঢ়াব পাৰে মোৰ ফালৰ পৰা, কিয়নো এটা ভাল পদক্ষেপ বুলি ময়ো ভাবোঁ। আপোনালোকেও ভাবিলে ভাল পাম নিশ্চয়, কাৰণ
গছ আমাৰ এটা নিজৰে সম্পত্তি বা শাৰীৰিক মানসিক সকলোতে লাগে, গছডাল শ্বাস প্ৰশ্বাসতো লাগে। তো মই আপোনালোকক ভিডিঅ'টিৰ জৰিয়তে যিখিনি পাৰিলোঁ মোৰ মনৰ অভিজ্ঞতাৰ পৰা সেইখিনি ক'লোঁ। আপোনালোকে এইখিনি গছপুলি সকলোৱে ৰোৱক এইবুলি আশা কৰি ভাল পাম গছপুলি ৰুলে। আজি ভিডিঅ'টো ইমানেই আছিল, যদি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ। জয় অসম, জয় হিন্দ।